নগৰবেৰা মণ্ডল বিজেপিৰ উত্তাল প্ৰতিবাদ। বকু সমষ্টিত বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী। সমগ্ৰ নিৰ্বাচনৰ প্ৰাক্ষণত বিভিন্ন ৰাজনৈতিক দলৰ লগতে মিত্ৰজোঁটৰ মাজতো টিকট কেন্দ্ৰিক টনাজোৰা অব্যাহত থকাৰ সময়তে 48 নং বকু বিধানসভা সমষ্টিত অগপ দলৰ প্ৰাৰ্থিত্ব প্ৰক্ষেপৰ খবৰে সমষ্টিটোৰ বিজেপি দলৰ কাৰ্যকৰ্তাৰ মাজত তীব্ৰ ক্ষোভ আৰু অসন্তুষ্টিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আজি সমষ্টিটোৰ নগৰবেৰা মণ্ডল বিজেপিৰ উদ্যোগত বকু সমষ্টিত বিজেপি দলৰ প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী জনাই এক প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীসকলে বিজেপি জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ, সৰ্বানন্দ সোণোৱাল জিন্দাবাদ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, বিজেপি প্ৰাৰ্থিত্ব আমাক লাগিবই, বকুত বিজেপিৰ দলীয় প্ৰাৰ্থিত্ব প্ৰদান কৰক আদি ধ্বনিৰে মুখৰিত কৰি তোলে। তদুপৰি প্ৰতিবাদকাৰীসকলে কয়, বিগত 4 বছৰে বিজেপিৰ কৰ্মকৰ্তাসকলে সমষ্টিটোত অশেষ কষ্ট কৰি বিজেপিৰ সাংগঠনিক ভেটি সবল কৰি তুলিবলৈ সক্ষম হোৱাৰ পিছত সমষ্টিটোত বিজেপিৰ সলনি সাংগঠনিকভাৱে দুৰ্বল স্থিতিত থকা অগপ দলৰ প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিব বিচৰা কাৰ্য অতি দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰে। প্ৰতিবাদী বিজেপিৰ কাৰ্যকৰ্তাসকলে বকু সমষ্টিত বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিবলৈ দলৰ ঊৰ্ধতম কৰ্তৃপক্ষৰ ওচৰত সৰব দাবী উত্থাপন কৰে। আমাৰ বকো সমষ্টিৰ আজি এই 3টা মণ্ডল নগৰবেৰা চামৰীয়া বকো এই মণ্ডলকেইটাই আজি সুদীৰ্ঘ 4 বছৰৰ পৰা এই আমাৰ সংগঠনটো মজবুত কৰাৰ কাৰণে আমাৰ তৃণমূলৰ কাৰ্যকৰ্তাৰ পৰা ওপৰৰ কাৰ্যকৰ্তাসকলে দিনে ৰাতিয়ে ঘৰে দুৱাৰে গাঁৱে চুবুৰীয়ে ঘূৰি আছে আৰু সংগঠনটো ইতিমধ্যে মজবুত কৰিছে আৰু বিভিন্ন আমাৰ দলৰ কাৰ্যসূচীবিলাক কাঠিৰ ধন ভাঙি কাৰ্যকৰ্তাসকলে এই বক সমষ্টিত আজি সংগঠনটো ইমান মজবুত কৰিছে যে আমি ইতিমধ্যে ভাবিছিলো যে আমাৰ এইবাৰ বক সমষ্টিত পদুম ফুলিব, কিন্তু আমি শুনিব পাৰিছো যে এই সমষ্টিটো এজিপিক দিব ওলাইছে, তাত আমাৰ কাৰ্যকৰ্তাসকলে বৰ দুখ পাই আছে। গতিকে আমি পুনৰ তেওঁলোকক আবেদন কৰিছো, আমাৰ ৰাষ্ট্ৰীয় নেতৃত্ব, ৰাজ্যিক নেতৃত্ব, আমি পুনৰ তেওঁলোকক কৰজৰে প্ৰাৰ্থনা কৰিছো, অন্তত এইবেলি আমাক বিজেপি জ্ঞাপ, আমি যিকোনো প্ৰকাৰে বিজেপিৰ কেণ্ডিডেটক আমি বক সমষ্টিত উইন কৰাম আৰু পদুম ফুল ফুলাম। বিজেপি জিন্দাবাদ, বিজেপি জিন্দাবাদ। আমি মনত বিৰাট দুখ মনেৰে আছো সমষ্টিটো, কিয়নো বিগত 4 বছৰ হল আমি এই ভাৰতীয় জনতা পাৰ্টীত ৰহৰহ মানে আমি কাম কৰি আছো, পৰিশ্ৰম কৰি আছো, গাঁঠিৰ ধন ভাঙি আছো, কিয়নো আমি ভাবিছো যে যোৱা যি আমাৰ চৰকাৰ গল, যি অভূতপূৰ্ব মানে কাম কাজবিলাক কৰিলে, আমি ভাবিছো যে আমাৰ সমষ্টিটোত বিধায়ক নাই, তথাপিও আমি যি সহায় সহযোগিতা পাইছো আমাৰ দলীয় ফালৰ পৰা আমি একদম বহুত পাইছো। আমি এইবাৰ ভাবছো আমি আমাৰ মাইনৰিটি এলেকাৰ পৰা আমি বিপুল ভোট আমাৰ ভাৰতীয় জনতা পাৰ্টীত দি আমি আমাৰ এই বক সমষ্টিৰ পৰা আমাৰ বিধায়ক আমি বিপুল ভোটত জয়যুক্ত কৰি দিম। কিন্তু দুৰ্ভাগ্য হল আমাৰ এইবাৰ যে আমি বক সমষ্টিত এগৰাকী প্ৰাৰ্থী নাপালো, কিয়নো আমি মিডিয়াৰ যোগেদি আমি গম পাই আছো বা শুনি আছো যে আমাৰ বক সমষ্টিত এজিপি প্ৰাৰ্থীটো দি আছে, কিন্তু বিৰাট আমাৰ যে ভাৰতীয় জনতা পাৰ্টীৰ যিখিনি কাৰ্যকৰ্তা আছে আমি চবেই আজি মানে দুখিত হৈ আছো যে কিয় আজি এনেকুৱা হবলৈ পালে। আমাৰ ভাৰতীয় জনতা পাৰ্টীত পঞ্চায়ত আছে আৰু আমাৰ ৱাৰ্ড মেম্বাৰ আছে, আমাৰ ইমানখিনি থকাৰ পিছতো আমি কিয় আমি প্ৰাৰ্থী নাপালো, আজি আমাৰ মনত এইটোৱে দুখ। আমি আজি পুনৰবাৰ আমি উপযুক্ত মানে কৰ্তৃপক্ষক আমি অনুৰোধ জনাইছো যাতে ছাৰে আমাক এই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী আমাক এই বক সমষ্টিত দি আমাক ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তাসকলক নথৈ আনন্দিত কৰে। ধন্যবাদ। লোকলৈ আমাৰ অনুৰোধ জনাইছে যে একবাৰ আমাক চান্সটো দিব লাগে, যে বিজেপি চৰকাৰ বিজেপি চৰকাৰে আমাক একবাৰ চান্স দিব লাগে যে বক সমষ্টিত আমাৰ কেণ্ডিডেটটো দিব লাগে, তাৰপিছত আমি দেখাই দিম যে আমাৰ বিজেপি মানে কি আমি বিজেপিটো জিতাই আপোনালোকক দেখাই দিম, জাষ্ট একবাৰ এটা চান্স দিব লাগে আপোনালোকে আমাক, সেইটো আমাৰ বিনম্ৰ অনুৰোধ। দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদৰ ৰিপৰ্ট, অসম টুডে।